মই আজি স্বৰচিত কবিতা এটি আবৃত্তি কৰিব ওলাইছোঁ। কবিতাটিৰ নাম জনমভূমি। বৰলুইতৰ পাৰতেই মোৰ হয় জন্ম, শোণিতপুৰ নামেৰে হওঁ পৰিচিত। হৰিহৰৰ ৰণৰ অন্তত শোণিতপুৰ নাম গুচি তেজপুৰ হয়। পুৰণি ইতিহাস বুকুতে সামৰি ৰৈ থাকোঁ মই যুগ যুগান্তৰলৈ। বানৰ দুহিতা উষা কৃষ্ণৰ নাতি অনিৰুদ্ধৰ গন্ধৰ্ব বিবাহ হয় মোৰ এই দেহত। সেই প্ৰেমৰ স্মৃতি আজিও আছে ৰৈ দেশবাসীৰ বাবে অগ্নিগড় হৈ। অসম গৌৰৱ ৰজা বানে সজা মহাভৈৰৱী মন্দিৰে আধ্যাত্মিকতাৰ বান্ধেনেৰে গঢ়ে শত জনতাৰ ভক্তি প্ৰেমৰ বন্দনা। উত্তৰে আছে ৰৈ প্ৰহৰী হৈ হেংদাং দাঙি যেন হিমালয়খনি। দক্ষিণে গণেশ ঘাটৰ গণেশ মন্দিৰেও লুইততে চৰণ দিয়াই আশীষ বিলায়। কাষতে বামুণী পাহাৰে ৰিঙিয়াই মাতে স্মৃতিৰ পাতবোৰে এটি এটিকৈ সৰে। মোৰ প্ৰাণত বাজে বিষ্ণুজ্যোতিৰ বিপ্লৱী গীতৰ সুৰৰ মূৰ্ছনা। সেই গানেই আনে সৃষ্টিকামী কৰ্মৰ কৃষ্টিৰ ধুমুহা মাতৃৰ অসমীৰ গৰ্ভত। সোণসেৰীয়া গীতৰ ঝংকাৰত ঝংকাৰিত হৈ প্ৰতি অসমীয়াৰ শিৰাই শিৰাই বৈ যায় স্বদেশ প্ৰেমৰ নিজৰা। সেয়েহে এনেহেন ৰূপে গুণে বিভূষিতা তোমাৰ গৰ্ভতেই জন্ম লৈ ময়ো আজি হ'লো গৰ্বিত। ধন্যবাদ।